2018 হয় 2018 ইয়াৰ ৰানিং হৈছে তোমাৰ 38,000 ইয়াৰ প্ৰাইচ আহিব আপোনালোকৰ 115 আহিব 1,15,000 একদম মজা গুড কণ্ডিশ্যনাৰ টায়াৰ ভাল একদম ধুনীয়াকৈ একদম টিপটপ আছে একো খোলা হোৱা নাই নহয় ইঞ্জিন আৰু এখন ডমিনাৰ 400 হয় 2021 হয় BS6 ইয়াৰ প্ৰাইচ আহিব 145 ডমিনাৰ 400 145 বুলেটৰ পৰা ষ্টাৰ্ট কৰোঁ নেকি এখন কিমান চনৰ কি এফালৰ পৰা তুমি কৈ যোৱা দিয়া 2018 হয় 2018 ইয়াৰ ৰানিং হৈছে তোমাৰ 38,000 ইয়াৰ প্ৰাইচ আহিব আপোনালোকৰ 115 আহিব 1,15,000 একদম মজা গুড কণ্ডিশ্যনাৰ টায়াৰ ঘাট একদম ধুনীয়াকৈ একদম টিপটপ আছে একো খোলা হোৱা নাই নহয় ইঞ্জিন আৰু এখন ডমিনাৰ 400 হয় 2021 হয় BS6 ইয়াৰ প্ৰাইচ আহিব 145 ডমিনাৰ 400 145 একেবাৰে টায়াৰ ঘাট দেখিছে নহয় আপোনালোকে চিকচিকীয়া হৈ আছে আগফালতো আছে পাছফালতো আছে আৰু এখন FZ ভাইচন 3 ইয়াৰখন হৈছে 2020 মডেল 2020 ইয়াৰ ৰানিং হৈছে 23,000 ইয়াৰ প্ৰাইচ আহিব আপোনালোকৰ 73,000 অনলি 73,000 চাওক আপোনালোকে যদি কোনোবা একদম ধুনীয়াকৈ লাগে বুলি কিনে কৈছে নহয় গুড কণ্ডিশ্যন একো বেয়া হোৱা নাই কিবা চেঞ্জ কৰিবলগীয়া আছে নেকি কিবা কৰিবলগীয়া আছে নেকি নাই ন একদম ধুনীয়া হৈ আছে কিমান 73,000 দিলে এখন পাই যাব আৰু এইফালে এখন আছে আৰু এখন আছে FZ ভাইচন 3 এখন 2019 মডেল হয় 2019 প্ৰাইচটো ৰখা আছে 72,000 এয়া ক'ত 29,000 ৰানিং আৰু এয়া কিমান কৈছিলা এয়াৰ 75 ৰানিং নহয় ৰানিং হৈছে এয়াৰ 23 আৰু এখন ৰানিং হৈছে 29 আৰু এইখন একদম ধুনীয়া গুড কণ্ডিশ্যন টায়াৰ ঘাট আছে আপোনালোকে চিন্তা কৰিব নালাগে ইঞ্জিন চিল আৰু বাকী ডকুমেণ্ট চব ক্লিয়াৰ থাকিব আৰু এখন NS 160 2020 মডেল হয় 2020 ইয়াৰ প্ৰাইচটো হ'ব আপোনাৰ খোলা নাই ন একদম চিল আছে একদম ধুনীয়া গুড কণ্ডিশ্যনত আছে আপোনালোকে চাওক যদি কোনোবাই NS ল'ম বুলি ভাবিছে এখন ল'ব পাৰে আপোনালোকে ৰানিং হৈছে ইয়াৰ 15,000 অনলি 15,000 ৰানিং ইমান কম আৰু এখন 2018 মডেল 2018 ইয়াৰ ৰানিং হৈছে প্ৰায় 20 to 30,000 ভিতৰত হ'ব 22 52,000 অ' মাই গড ইমান কমত এইফালে চাওক ইঞ্জিন একদম চিল পেক আছে আপোনালোকে ইঞ্জিনৰ কাৰণে একো চিন্তা কৰিব নালাগে টায়াৰ ঘাট চাওক আপোনালোকে একদম নতুনকৈ কিনাৰ নিচিনাকৈ পাব আৰু এখন আছে এইফালে এক্সট্ৰিম হিৰো তাৰপিছত ইয়াৰ মানে 2020 মডেল হয় এখন ইয়াৰ প্ৰাইচটো আহিব আপোনালোকৰ 53,000 মাত্ৰ ইয়াৰ ৰানিং হৈছে আপোনালোকৰ 53,000 এইফালে এখন আছে গেলেমাৰ BS6 2020 মডেল হয় বন্ধু আকাশে কিমান এখন প্ৰাইচটো কৈ দিয়া কিমান 50 অনলি 50,000 20 মডেল একদম টিপটপ কণ্ডিশ্যন ৰানিং হৈছে প্ৰায় 20 to 25 ৰানিং 20 to 25 আৰু লগতে এইফালে আৰু এখন দেখি পাইছোঁ 220 পালচাৰ 2019 এখনতো একদম ধুনীয়া টিপটপত আছে ইয়াৰ ৰানিং হৈছে 33,000 অনলি আৰু প্ৰাইচটো কিমান ৰাখিছা ৰখা আছে ইয়াৰ 73,000 একদম টিপটপ কণ্ডিশ্যন এইফালে টায়াৰ ঘাট আছে মানে সকলোবোৰ ফেচিলিটি পাই যাব আৰু লগতে ডকুমেণ্টো ক্লিয়াৰ থাকিব সকলোবোৰ আৰু এইফালে এখন আছে গ্লেমাৰ BS4 হয় এখন 2019 মডেল হয় 2019 বাইকখন আকৌ চাই লওক প্ৰায় 22,000 ইয়াৰ প্ৰাইচটো এইবাৰ আপোনালোকৰ 56,000 অনলি 56,000 ইঞ্জিন চিল আৰু
এইখন বয়সস্থ মানুহৰ কাৰণে বহুতেই বেছি ভাল আৰু কমফৰ্টেবল হয় সিহঁতে চলাবৰ কাৰণে আৰু ছোৱালীবোৰে স্কুটি ল'ব পাৰে এইফালে হণ্ডা এতিয়া কোৱা এইখনৰ প্ৰাইচটো আহিব 25,000 14 মডেল হয় 2014 25,000 20,000 ৰানিং একদম কমত পাইছা একদম মজা নে ইঞ্জিন চিল অ'কে আৰু এতিয়া এইফালে আছে এখন মেক্সট্ৰ 2017 মডেল 2017 ইয়াৰ প্ৰাইচটো আহিব আপোনালোকৰ 27,000 only 27,000 17 মডেল only 27,000 আপোনালোকে চাই লওক এবাৰ একদম ধুনীয়া টিপটপ হৈ আছে আৰু এইফালে এখন আছে এইফালে ডেষ্টিনি 2020 মডেল হয় ইয়াৰ প্ৰাইচটো আহিব আপোনালোকৰ 48,000 ইয়াৰ ৰানিং হৈছে আপোনালোকৰ 13,000 আৰু ৰানিং 13,000 আৰু প্ৰাইচটো 48,000 এইটো যিহেতু ডিজিটেল হয় আজিকালি ইয়াত নেদেখায় সকলোবোৰ ডিজিটেলেই হয় যিহেতু এখন ধুনীয়া হৈ আছে একদম টিপটপ আপোনালোকে চাই ল'ব পাৰে এইফালে আৰু এখন পালচাৰ কিছুমানে কমত বিচাৰে কিছুমান সেইকাৰণে কিছুমান কমতো উঠোৱা হয় 15,000 only 15,000 কাগজ পত্ৰ ক্লিয়াৰ অ'কে অ' মাই গড চব অ'কে কৰি কিনে 15,000 আপোনালোকে এখন লৈ যাব পাৰে একদম ধুনীয়া টিপটপ আৰু এইফালে এখন আছে এইখনতো একেবাৰে নতুন লাগিছে অ' 23 এই বছৰৰ এইখন 5 মাহমান হৈছে 5 month 85,000 পৰিব ৰানিং হৈছে আপোনালোকৰ ৰানিংটো দেখাই ৰানিংটো দেখাই চাবিটো যিহেতু হাততে আছে ৰানিং হৈছে 5,201 কিলোমিটাৰ একেবাৰে কম আৰু ইয়াৰ পৰা মানে ক'ব লাগে ইয়াৰ প্ৰাইচটো কিমান আহিব আৰু এইফালে আৰু এখন আছে গ্লেমাৰ এখন আছে এইখনতো একেবাৰে নতুন চিকচিকা যেন লাগিছে এইখন 2013 একদম ধুনীয়াকৈ ধুই মেলি পলিচ মাৰি ৰাখিছে সেইকাৰণে একদম ধুনীয়া লাগিছে ইয়াৰ প্ৰাইচটো আহিব আপোনালোকৰ 28,000 তাৰপাছত ৰানিং কিমান হৈছে ৰানিং হৈছে প্ৰায় আপোনালোকৰ 30,000 মান হ'ব 30 to 40 অ'কে এইখন বাইক একদম টায়াৰ ঘাট আছে আপোনালোকে চাব পাৰে সেইখন মানে আটাইখিনি টায়াৰ সকলোৰে অ'কে চিন্তা কৰিবলগীয়া নাই চেঞ্জ কৰিবলগীয়া একো নাই মবিল চেঞ্জ কৰক তেল ভৰাওক আৰু লৈ যাওক আৰু এফালে এখন আছে পালচাৰ 220 2019 মডেল ইয়াৰ প্ৰাইচটো ৰখা আছে 72,000 ইয়াৰ ৰানিং হৈছে আপোনালোকৰ 43,000 মান হৈছে 43,000 এইখন ধুনীয়াকৈ কাষ্টমাইজ কৰি ৰাখিছিলে এইফালে একদম ধুনীয়া হৈ আছে ইঞ্জিন চিল বাইক আটাইখিনি ইঞ্জিন চিল নে ক'বাৰ এই নাই যোনখন এখন 15,000 সেইখন মানে এড্ৰেছটো হ'ল আছাম তিনচুকীয়া ডিষ্ট্ৰিক্ট NH 15 কাকপথাৰ ৰোড ৰজাগড় বাইপাছ তিনিআলি হয় এইটো ৰজাগড় বাইপাছ তিনিআলি তিনচুকীয়াটো ডিব্ৰুগড় বাইপাছ হয় এইটো একদম সেইফালৰ পৰা ডিব্ৰুগড় ফালৰ পৰা যদি আহে আপোনালোকে ইয়াতে বাইপাছটোতে পাব বাইপাছটো আমাৰ ডিলাৰ এখন গাড়ী এখন বাইকৰ ডিলাৰ এখন আছে আৰু ওপৰফালে ইয়াত পোষ্টাৰ লগোৱা আছে আপোনালোকে পোষ্টাৰখন চাই লওক এবাৰ সুৰজ মটৰ্ছ একদম ধুনীয়া বাইক কালেকশ্যন কৰিছে এইফালে এটা নাম্বাৰটো চাই লওক আপোনালোকে আৰু মই ডেছক্ৰিপশ্যনত নাম্বাৰ দি দিম আপোনালোকে আৰু যিকোনো বাইক লাগিলে পাব আমাক অকণমান দেৰি 2 ঘণ্টামান আগত কণ্টেক্ট কৰিলে হৈ যাব সকলোখিনি বাইক উলিয়াই দিম মানে আপোনালোকৰ নথকা বাইকটো ইয়াত নথকা বাইকটো উলিয়াই দিম খালি আমাক খবৰ কৰিলে হয়